আমি অমৰ, আমি নমৰো, আমি অমৰ। মৰণ হ'ল আমাৰ ৰূপান্তৰৰ সীমা। গতিকে যদিও তুমি অসফল, হতাশাৰ নাই কাৰণ। তুমিও পাব পাৰা সফল জীৱন, মৰণৰ সিপাৰৰ নতুন আবাহন। অথবা নকৰিবা সফল বুলি অহংকাৰ ইজনম। বিফলতাৰ বিমৰ্শন আহিব পাৰে সিজনম। অদৃষ্ট অদ্ভুত এই জীৱন পৰিক্ৰম, চক্ৰৱত পৰিৱৰ্তন, অমৰ এই জীৱন। পৃথিৱীৰ সমল, মাটি, বায়ু, পানী, আকাশ আৰু অগ্নি, পঞ্চভূতৰ এই শৰীৰ, তাতে প্ৰাণপক্ষীৰ বাস। কাম কৰি যাওঁ, এয়াই জীৱন। নিয়তিৰ আবাহন পক্ষী ওলাই যায়, শৰীৰ পৰিৰয়, আমি কওঁ মিলিল মৰণ। আমি নুবুজো সিমানকণ জ্ঞান নহ'ল আমাৰ, ভাগি পৰো মৰণত চকু পানী টুকু, পিছে আমাৰ নহয় মৰণ। যুগে যুগে আহোঁ আমি মাথো ৰূপান্তৰ, হয়তো জীৱৰ পৰা জীৱলৈ। পঞ্চভূতৰ অৱয়ব কেতিয়াবা অকালত, অথবা কেতিয়াবা অৰ্থকপুৰত প্ৰাণপক্ষীয় অৱয়ব সলাই লয় পুনৰ জনম। আমাৰ নিৰন্তৰ আগমন, অবিৰত চক্ৰ যুগ যুগান্তৰ, কৰ্মফল লৈ কেতিয়াবা হয়তো হাতী, আকৌ কেতিয়াবা হয়তো মাখি, নহয় মৰণ। সেই মৃত্যু নহয় ভয়ৰ কাৰণ, আকৌ আহিবা তুমি, নাই তোমাৰ মৰণ। নাথাকিব পাৰে মনত তোমাৰ, জাতিস্মৰ নোহে সৰ্বজন। নিশ্চিত থাকা তোমাৰো আছিল সিজনম, অথবা পাবা আকৌ নতুন জীৱন।